নমস্কাৰ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে দিনটোৰ কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এই খবৰসমূহ যোগোৱা হৈছে আৰু এনেধৰণৰ খবৰসমূহ নিতৰ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে হওক বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। দৰ্শকসকল, এই মুহূৰ্তত দিবলৈ লৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ মন্তব্য। আমাৰ মাজত থকা বৰ্ণবাদ, বিভিন্ন অধাৰ্মিক ঘটনাই সনাতন ধৰ্মৰ প্ৰতি সংকট আনিছে। সমাজৰ যিসকলে অৱজ্ঞা কৰা হৈছিল সেইসকলে আন ধৰ্ম গ্ৰহণ কৰিছে। নামনি অসমৰ বহু অসমীয়া মুছলমানৰ বহুজনে ধৰ্ম পৰিৱৰ্তন কৰিছিল হিন্দুৰ পৰা। তেখেতসকলৰ এক চামক আমাৰ ধৰ্মত অৱজ্ঞাৰ চকুৰে চোৱা হৈছিল। একাংশ মুছলমানে পাঁচটা বংশৰ আগলৈকে হিন্দু আৰু মানুহে জ্ঞানক প্ৰাধান্য নিদি জন্মৰ ভিত্তিত ধৰ্মক ৰূপায়ণ কৰা আৰম্ভ কৰিছিল আৰু তেতিয়াই সনাতন ধৰ্মৰ অৱক্ষয় হৈছিল। এই গুৰুত্বপূৰ্ণ মন্তব্য, সনাতন হিন্দু ধৰ্মক ৰক্ষা কৰিবৰ বাবে শ্ৰীমন্ত শংকৰদেৱে জন্ম লৈছিল অসমত। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী। আৰু সমাজৰ যিসকলক অৱজ্ঞা কৰা হৈছিল সেইসকলেহে আন ধৰ্ম গ্ৰহণ কৰিছে আৰু তেতিয়াই সনাতন ধৰ্মৰ অৱক্ষয় হৈছিল বুলি মন্তব্য কৰিছে। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আন এটা অতি গুৰুত্বপূৰ্ণ খবৰ। ইউক্ৰেইনৰ বিৰুদ্ধে ৰাসায়নিক আক্ৰমণ চলোৱাৰ অভিযোগ ৰাছিয়াৰ। যিকোনো মুহূৰ্তত ইউক্ৰেইনত হ'ব পাৰে পৰমাণু আক্ৰমণ। আৰু আগন্তুক 24 ঘণ্টা ইউক্ৰেইনৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। এই আশংকা প্ৰকাশ কৰিছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কী। ইতিমধ্যে পাৰমাণৱিক অস্ত্ৰ প্ৰয়োগ কৰাৰ হুংকাৰ প্ৰদান কৰিছে পুটিনে। পাৰমাণৱিক অস্ত্ৰ সাজু কৰিবলৈ নিৰ্দেশ দিছে ভ্লাডিমিৰ পুটিনে। আৰু ৰাজ্যিক গৃহ মন্ত্ৰালয়ে সেনা প্ৰদানলৈ হাই এলাৰ্ট জাৰি কৰিছে। ইউক্ৰেইনৰ বিৰুদ্ধে ৰাসায়নিক আক্ৰমণ চলোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু এই আশংকা প্ৰকাশ কৰিছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কীয়ে। এক বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহি পৰিছে। মোদীলৈ বিনা চৰ্তে সমৰ্থন মমতা বেনাৰ্জীৰ। পত্ৰ লিখি বিনা চৰ্তে সমৰ্থন আগবঢ়ালে মমতাই। ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধ প্ৰসংগত পত্ৰ লিখিছে প্ৰধানমন্ত্ৰী। আন্তঃৰাষ্ট্ৰীয় সংকটৰ সময়ত ভাৰত চৰকাৰে লোৱা স্থিতিৰ সন্দৰ্ভত সমৰ্থন আগবঢ়াইছে বুলি সৰ্বদলীয় বৈঠক কৰিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰী মোদীক মমতাই। বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ হিচাপে ভাৰতে শান্তিপূৰ্ণ সমাধানৰ পথ উলিয়াব লাগে। ভাৰতৰ এই স্থিতিৰ সন্দৰ্ভতেই চৰ্তবিহীন সমৰ্থন মমতাৰ। এখন ৰাষ্ট্ৰ হিচাপে সকলো মতভেদ পাহৰি থিয় দিয়াৰ সময় বুলি উল্লেখ কৰিছে। আবদ্ধ হৈ থকা ভাৰতীয়সকলক উদ্ধাৰৰ বাবে সকলো একেলগ হৈ থিয় দিব লাগিব। এই মুহূৰ্তত আহি পৰিছে আন এটা বিগ ব্ৰেকিং নিউজ। বৰপেটা ৰোডত চাফা কামাৰত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু একেটা পৰিয়ালৰ 3জনক বিষ খুৱাই হত্যা কৰা হৈছে। পত্নী শাহুৰ লগতে ভতিজাকৰ মৃত্যু হৈছে আৰু আন 4জন লোকক গুৰুতৰ বাবে অসুস্থ হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে। আৰু জোঁৱাইকৰ বিৰুদ্ধে খোৱা পানীত বিষ মিহলোৱাৰ অভিযোগ উত্থাপিত হৈছে। আৰু 5 ফেব্ৰুৱাৰীত সংঘটিত হৈছিল এই হত্যাকাণ্ডৰ ঘটনা। আৰু ঘটনা সংঘটিত কৰি পলাতক অৱস্থাত আছে জোঁৱাইক মেচেৰালী। আৰু অৱশেষত আদালতত আত্মসমৰ্পণ ঘাতক আৰু গ্ৰেপ্তাৰ হোৱা মেচেৰালীক 7 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে।